সম্ভাব্য বান পরিস্থিতিক লৈ এবাৰ অধিক সষ্টম আৰু কঠোৰ হৈছে কাজিৰঙা বন বিভাগ আৰু প্ৰশাসন। বানৰ সময়ত কাজিৰঙাৰ জীৱকুলৰ যাতে কোনো ধৰণৰ অনিষ্ট নহয় তাৰ বাবে এতিয়াৰে পৰা সষ্টম হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে গোলাঘাট জিলা পৰিবহণ বিভাগ। পূৰ্বতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই বন্যজন্তুৰ সুৰক্ষাৰ বাবে কাজিৰঙাৰ কাষেৰে যোৱা 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ 6টা মুখ্য স্থানত চেন্সৰ কেমেৰা স্থাপন কৰিছিল, যিবোৰ বৰ্তমান বিকল হৈ পৰিছে। সেয়ে যান বাহনৰ গতি ৰোধ কৰিবলৈ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত চোকা দৃষ্টি ৰাখিছে গোলাঘাট জিলা পৰিবহণ বিভাগৰ এনফ'ৰ্চমেণ্ট টীমে। ঘণ্টাত 40 কিলোমিটাৰতকৈ অধিক বেগত কাজিৰঙাৰ মাজেৰে যোৱা পথছোৱা অতিক্ৰম কৰিলে বাহনৰ চালকে ভৰিব লাগিব 2-4 হাজাৰ টকা। সুদীৰ্ঘ পথছোৱা বন্যজন্তুৰ সুৰক্ষাৰ বাবে নিয়ম মানি চলিবলৈ আহ্বান এনফ'ৰ্চমেণ্ট বিষয়াৰ। নমস্কাৰ, মই গোলাঘাট দ্বিতীয় অফিচৰ ফালৰ পৰা এনফ'ৰ্চমেণ্ট ইন্সপেক্টৰ হিচাপে আমি দুজন দাসাপ আৰু মই আৰু অন্যান্য ডেজিগনেশ্যনত আৰু আছে 3জনমান, এই 5জন মিলি আমি ইয়াত কাম চলাই গৈ আছোঁ আমাৰ ইষ্টাব্লিছমেণ্টৰ। আমাৰ মুখ্য কাম হ'ল ৰাতিপুৱাই আমি ওলাওঁ আৰু সন্ধিয়া আন্ধাৰ হ'লে ৰুমত যাওঁ। আমাৰ মুখ্য কামটো হ'ল ইয়াৰ জীৱকুলক আমি সৰ্বতোপ্ৰকাৰে ৰক্ষণাবেক্ষণ দিয়া, তেওঁলোকৰ যাতে গাড়ীৰ স্পীডে তেওঁলোকৰ পানী প্ৰাণহানি নকৰে, সেইটোৱে আমাৰ দৃষ্টি। আৰু ইতিমধ্যে যিহেতু বানপানী অহাৰ এটা প্ৰৱণতা আহিছে, গতিকে আমাৰ কৰ্তব্য সেই হিচাপে বাঢ়ি গৈছে অলপ। কাৰণ কিয়, এই জীৱকুল অবধ জীৱকুল তেওঁলোকক ৰক্ষণাবেক্ষণ দিয়াটো আমাৰ কৰ্তব্য। খুব ভাল কোশ্চেন এটা কৰিছে, ৰাইজেও জানক এই বিষয়ে। আমাৰ এই কাজিৰঙা অভয়াৰণ্যত 40 কিলোমিটাৰ/আৱাৰ এই স্পীডত চলাব লাগে, আৰু ড্ৰাইভাৰসকলক বা চালকসকলক মই অনুৰোধ কৰিব খুজিছোঁ, তেওঁলোকে যেন অধিক স্পীডত নাইবা যি ফিক্স কৰি দিয়া আছে আমাৰ যিটো স্পীড তাতকৈ অধিক স্পীডত যদি যাতে নাযায়, জীৱকুল যাতে কোনো ধৰণৰ বিপদত নপৰে। ফাইন কেনেকৈ লয়? ফাইন লাইট মটৰ ভেহিকেল 2000 টকা আৰু মিডিয়ামৰ পৰা ওপৰলৈকে হেভিলৈকে বা ওপৰৰ ডাঙৰ গাড়ী হ'লে এইবিলাক 4000 টকা। পিউজ দাস, লোকেল 18, কাজিৰঙা।